Hello everyone, welcome to my YouTube channel. মই বিকাশ আৰু মোৰ চেনেলটো আছে বিকাশ ব্লগ এক্সপ্লেইন ফ্লগাৰ হয় আৰু মোৰ নিজৰ পাৰ্চনেল লাইফ মই শ্বেয়াৰ কৰোঁ মোৰ চেনেলটোত আৰু মাজে মাজে কিছুমান নলেজমূলক আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং ভিডিঅ' বনাই যাওঁ তো যোৱা কেইদিনমান আগত পূৰা ফাৰ্মিঙৰ ওপৰত ভিডিঅ' বনাই গৈ আছোঁ আৰু যোৱা কেইদিনমান আগতে মই এই ভিডিঅ'টো আপলোড কৰিছিলোঁ ছাগলী ফাৰ্মৰ ওপৰত আৰু তাত মই ফাৰ্ষ্ট পাৰ্টটো আপলোড কৰিছিলোঁ আজি হৈছে ছেকেণ্ড পাৰ্ট হয় আৰু ছেকেণ্ড পাৰ্টত আমি গোটেইখিনি কথা সুধিম আচলতে ছেকেণ্ড পাৰ্টতহে আমি গোটেইখিনি কথা সুধিম তো গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ তো এখেতে আমাক ধুনীয়াকৈ ক'লে আচলতে ৰুমবিলাক কেনেকৈ বনাব লাগে আৰু অলপমান বুজাই দিলে আৰু যিসকলে ফাৰ্মিং আৰম্ভ কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে অলপ সুবিধা হ'ব এইখিনি জ্ঞানখিনি তো আৰু আমি এখেতৰ পৰা আমি কথা জানি যাম আগত ছাগলী ঘৰকেইটা যিটো চাইণ্টিফিকেলি বনোৱা হয় তাত দুটা বস্তু বহুত ইম্পৰ্টেণ্ট হয় এটা হ'ল যিটো খাদ্য ন যিটো আমি তলৰ পৰা 2.5 ফুট বা 3 ফুট ওপৰলৈ ৰাখিব লাগে তাৰ ৰিজনটো হ'ল তাৰ মল মূত্ৰখিনি তললৈ যাতে মাজত তলত পেলাই দিব পৰা যায় মাজত যিটো আমি টক্টা দিছোঁ তাৰ মাজত ইমানখিনি গেপ দিছোঁ যাতে মল মূত্ৰখিনি তলত পেলাই দিব পৰা যায় আৰু তলৰ পৰা সাৰি পেলাই এইটো বস্তু উলিয়াই দিব পৰা যায় কাৰণ বেমাৰৰ তাৰমানে চবতকৈ ডাঙৰ ৰিজনটো হ'ল লেতেৰা যদি চাফ চিকুণভাৱে ৰাখিবৰ কাৰণে এইটো এটা বৈজ্ঞানিকৰ মানে চাইণ্টিফিক প্ৰচেছ হয় পদ্ধতি হয় আৰু তাৰ লগত চবতকৈ ডাঙৰ কথা হ'ল ছাগলীৰ গৰমটো বহুত বেছি তো যেতিয়া এটা ৰুমত 20টা 25টা ছাগলী ৰখা হয় তেতিয়া ৰুমটো উষ্ণতাটো বহুত বাঢ়ি যায় তো আমি ওপৰৰ পৰা এইটো পইচাটো খুলি দিছোঁ যাতে সিফালৰ পৰা গৰমটো পাছ হ'ব পাৰে আৰু যিটো আমি বাঁহৰ যিটো হেৰিটো দিছোঁ তাৰ মাজত গেপ দি দিছোঁ যাতে গৰমটো পাৰ হৈ যাব পাৰে এই দুটা বস্তু বহুত ইম্পৰ্টেণ্ট হয় এই দুটা বস্তু যদি ঠিককৈ কৰিব পৰা যায় তেতিয়া ছাগলী বেমাৰটো বহুত কম হয় আৰু কিবা পানীৰ ক্ষেত্ৰত কিবা আছে নেকি ধৰ পানীৰ ক্ষেত্ৰত কিবা পানী চানী কিবা প্ৰচেছ আছে নেকি ধৰণৰ আমি তলটো খালি চাফা কৰি ৰাখিব লাগে চবকে পানী ঢালি পেলাই ধৰক কাৰণ যিটো পেচাব হয় সিহঁতৰ সেইটো যিটো পেচাব এৰে সেইটো বহুত এচিডিক হয় বুলি কয় ত' সেইটো যদি একে জেগাতে পৰি থাকে সেইটো বস্তু বেমাৰ হোৱাৰ সম্ভাৱনাটো বহুত বেছি তো আমি পানী দি পেলাই গোটেই বস্তুখিনি তলৰ মানে মানুহ সোমাব পৰাকৈ বনাইছোঁ যাতে মানুহখিনি তলৰখিনি গোটেই পেলাই মল মূত্ৰখিনি সেইটো চাইডে আমি পেলাই দিওঁ তেতিয়া আৰু কিবা ধৰ দানা পানী দিয়া কিবা প্ৰচেছো আছে নেকি দানা পানী আমি এনেকুৱা আমাৰ হেৰি বনোৱা আছে এতিয়া অৱশ্যে লেতেৰা হৈ আছে ইয়াত আমি গোটেইখিনি দিওঁ দানাখিনি এনেকুৱা 8-10টা থাকে 8টা ৰুমত 3টাকৈ থাকে ছাগলীবিলাকে তাতে দানাখিনি খাই পেলাই তো চাফাই কৰি দিয়ে আৰু তাৰপিছত গৈ পেলাই আমি এইখিনি আকৌ চাফা কৰি ধুই মেলি আমি যাতে আকৌ নেক্সট টাইমৰ কাৰণে ৰেডি কৰিব পাৰোঁ তেনেকৈ ৰাখোঁ যিমান পাৰোঁ মই ফাৰ্মখন দেখুৱালোঁ আৰু মেইন কথা আমি এখেতৰ পৰা জানিম কাৰণ এখেতে ফাৰ্মখন পৰিচালনা কৰি আছে আৰু প্ৰথমে তেখেতৰ আমি পৰিচয়টো জানিব আৰু আপোনাৰ পৰিচয়টো প্ৰথমে আপোনাক দিয়কচোন আমাক মোৰ নাম তনবীৰ হয় মই গণেশগুৰি গুৱাহাটীৰ নিবাসী হয় মই এই ফাৰ্মখন ষ্টাৰ্ট কৰিছিলোঁ এইটো বছৰ ষ্টাৰ্টিঙত 2019 ষ্টাৰ্টিঙত আৰু এতিয়ালৈকে এইখিনি চলাই আছে ইমানখিনি আগবঢ়াব চেষ্টা কৰিছোঁ আৰু ইমানখিনিলৈকে আপোনালোকে দেখা পাইছে ইমানখিনিলৈকে আগবাঢ়িছে এতিয়ালৈকে আৰু বৰ্তমান সময়ত বহুতে মানে গাহৰি ফাৰ্ম ছাগলী ফাৰ্ম বা চৰাই মুৰ্গী ফাৰ্ম বহুতে মানে জড়িত হৈছে ফাৰ্মখনৰ মানে ফাৰ্ম ব্যৱসায়ৰ লগত এতিয়া বৰ্তমান মানে এইটো মানে ট্ৰেণ্ডিং এটা চলি আছে বৰ্তমান অসমত আৰু আপুনি এই বিষয়ত কি কয় কাৰণ বহুতো নিবনুৱা যুৱক যুৱতী আছে যিহেতু মানে তেওঁলোকে মানে ফাৰ্মখন খুলিব বিচাৰি আছে মানে গাহৰি বা ছাগলী বা বেলেগ ধৰণৰ ফাৰ্মিং মানে কৰিব বিচাৰি আছে তেওঁলোকক অলপমান পৰামৰ্শ দিলে আপুনি বেছি ভাল হয় কাৰণ তেওঁলোকে অলপ জানক মানে আমাৰ ফাৰ্মিং ব্যৱসায়টোৰ বিষয়ে অলপ মই ষ্টাৰ্টিঙত ফাৰ্মিঙত যেতিয়া সোমাইছিলোঁ তেতিয়া মই বহুতকেইটা চাইছিলোঁ মই যেনে ফাৰ্মিঙত বহুতখিনি আছে ছাগলী আছে গাহৰি আছে গৰু আছে বা পল্ট্ৰি আছে তো মই ছাগলীটোত মই অকণমান বেছি ইণ্টাৰেষ্টেড এইটো কাৰণে হ'লোঁ কাৰণ ছাগলীটোত মানে অকণমান এটা অসুবিধা এটা আছে তাত অকণমান ৱেইট কৰিব লাগে 1 বছৰ 1.5 বছৰৰ কাৰণে ৱেইট কৰিব লাগে কিন্তু তাৰপিছত গুৱাহাটীত বা অসমতে ধৰক যিটো ডিমাণ্ড আছে ছাগলীৰ বা ছাগলী মাংসৰ বা ছাগলী গাখীৰৰ সেইটো হিচাপত এইটো বহুতেই তাৰমানে বেনিফিচিয়েল হয় আৰু যদি ভালকৈ কৰিব পৰা যায় তেনেহ'লে এইটোত বহুত যুৱক যুৱতীয়ে মানে বহুত হেৰি কৰিব পাৰিব মানে লাভৱান হ'ব পাৰিব আৰু আজিৰ দিনত যদি চাবলৈ যায় মানে বাহিৰত ধৰক আপুনি ৰাজস্থান লওক বা পাঞ্জাৱ লওক মুম্বাই লওক মহাৰাষ্ট্ৰ লওক তো ছাগলীৰ ওপৰত বহুত বেছিকৈ তাৰমানে মানুহে জোৰ দিছে কাৰণ ছাগলীত প্ৰফিটটো বহুত বেছি চাবলৈ গ'লে আৰু ছাগলীৰ তাৰমানে যদি খোৱাটো ভাল হয় ভালকৈ হেৰি কৰিব পাৰে তেনেহ'লে মাৰ্কেটৰ ডিমাণ্ডটো বহুত বেছি আৰু ছাগলীৰ লগত জড়িত আৰু তাৰ লগত ছাগলীৰ ছালটো তাৰো মাৰ্কেটৰ ডিমাণ্ডটো বহুত বেছি যদি ভালকৈ এটা ইণ্ডাষ্ট্ৰী হিচাপে কৰিব পৰা যায় তেনেহ'লে এইটোৰ ভৱিষ্যত বহুত বেছি আছে আৰু মইতো আশা কৰোঁ যে কাৰণ অকলে কৰি পেলাই কোনোৱে লাভৱান হ'ব নোৱাৰে যদি আগবাঢ়ি আহে মানুহে তেতিয়া বা যুৱক যুৱতীখিনি বা নিবনুৱাখিনিয়ে মাৰ্কেটখন ক্ৰিয়েট কৰিব লাগিব আৰু মাৰ্কেটখন ক্ৰিয়েট কৰিব লাগিব আৰু গভৰ্ণমেণ্টৰ ফালৰ পৰা কিন্তু বহুত সুবিধা দি আছে চ' সকলোৱে সহায় কৰি আছে লাগে তাৰমানে গভৰ্ণমেণ্টৰ হওক বা নাবাৰ্ডৰ হওক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হওক যদি সুবিধাখিনি ল'ব পৰা যায় তেনেহ'লে আমি গোটেইখিনিয়ে একেলগে লাভৱান হ'ব পাৰিম
আপুনি কোন জাতৰ মানে ছাগলী পুহি আছে মানে আমি ছাগলীৰ বিষয়ে অলপমান জনালেই হ'ল মানে আপুনি কি জাতৰ ছাগলী পুহি আছে ইয়াত এতিয়া আৰু ছাগলী কেইটা আছে আপোনাৰ ফাৰ্মত মোৰ টোটেল ছাগলী আছে 51টা 51টা আৰু তাৰে দুটা আছে বেটেল পাঞ্জাৱ বেটেল যিটো হয় মই সেইকেইটা আনিছিলোঁ ব্ৰিডিঙৰ কাৰণে এটা মতা এটা মাইকী আৰু তাৰ লগত ক্ৰছ আছে মোৰ যিটো বৰ্ণিহাটত যিটো গ'ট ৰিচাৰ্চ চেণ্টাৰ আছে তাৰ লগত ক্ৰছ অহা ছাগলী তাৰমানে যিটো অৰিজিনেল পাঞ্জাৱ যিটো পাঞ্জাৱ বেটেল আছে তাৰ লগত ক্ৰছ হোৱা ছাগলী তাৰ মই কিছুমান প্ৰডাক্টবিলাক বৰ ভাল দেখা পাইছোঁ আৰু তাৰ লগত লোকেল ছাগলীও আছে লোকেল ছাগলীখিনিও তাৰমানে আছে একেলগে তো সিহঁতৰ লগত মোৰ তাৰমানে এটা আশা এটা টাৰ্গেট বা এটা যিটো ভাবিছোঁ যে এটা সময়ত গৈ পেলাই যিটো ক্ৰছ ব্ৰিডটো হয় কাৰণ বিটেলটো যিটো হয় তাৰ বেমাৰটো অকণমান হয় তাৰমানে তো মই এইটো বিচাৰোঁ যে যিটো আমাৰ লোকেল যিটো ছাগলী আছে তাৰ লগত ক্ৰছ হৈ পেলাই তাৰমানে 75% বিটেল আৰু 25% যিটো অসমৰ ছাগলী সেইটো বেমাৰটো কম হয় আৰু গ্ৰ'থটো বহুত ভাল হয় তো সেইটো হ'লে তাৰমানে মাৰ্কেটৰ ডিমাণ্ডটোও বহুত বেছি আৰু প্লাছ হেৰিখিনি ভাল মাংসটো ভাল হয় চব ফালৰ পৰা সুবিধা হয় তাৰমানে মই সেইটো টাৰ্গেটহে বিচাৰি আছোঁ প্ৰথমে ছাগলী ব্যৱসায়টো আৰম্ভ কৰোঁতে মানে আপুনি কিমানমান টকা ইনভেষ্ট কৰিছিলে মোৰ যিখন ফাৰ্মখন আছে এই ফাৰ্মখনৰ টোটেল মোৰ ইনভেষ্টমেণ্ট 12 লাখ মান টকা ইনভেষ্টমেণ্ট আছে এতিয়ালৈকে ইয়াত মোৰ এটাতো বাউণ্ডেৰীত বহুতখিনি খৰচ আছে মাটি এগ্ৰিমেণ্ট প্লাছ এই ঘৰকেইটা বনাওঁতে সেইখিনি খৰচ আৰু প্লাছ ছাগলীখিনি কিনা খৰচটো তো ইয়াত মোৰ 10 লাখ টকাৰ এটা প্ৰজেক্ট আছে যিটো নাবাৰ্ডে মোক এপ্ৰুভ কৰি দিছিলে তাৰে 9 লাখ টকা মোক পাঞ্জাৱ নেশ্যনেল বেংকে দিছিলে বেংক লোন হিচাপে যাৰ 35% ছাবচিডি নাবাৰ্ডে দিছে মোক তো আৰু বাকীখিনি ইনভেষ্টমেণ্ট মোৰ নিজৰ হৈছে 2 লাখ মান 3 লাখ মান টকা সেইখিনি মোৰ ইনভেষ্টমেণ্ট নিজৰ হৈছে ছাগলী ক'ৰ পৰা আনিছিলে ছাগলীবোৰ ক'ৰ পৰা আনিছিলে মানে অসমৰ পৰা আনিছিলে বেলেগ বাহিৰৰ পৰা আনিছিলে মানে অসমৰ বাহিৰৰ পৰা মই দুটা ছাগলী যিটো মই আপোনাক দেখাম এতিয়া অলপ দেৰি পিছত সেই দুটা বিটেল হয় পাঞ্জাৱ বিটেল হয় সেইকেইটা মই বাহিৰৰ পৰা আনিছোঁ মই আৰু বাকীখিনি ছাগলী মই বেলেগ বেলেগ জেগাৰ পৰা লৈছোঁ বৰ্ণিহাটৰ ওচৰৰ গাঁৱৰ পৰা মই কেইটামান ছাগলী উঠাইছোঁ কাৰণ সেইখিনি গোটেইখিনি মেক্সিমাম ছাগলী বৰ্ণিহাটৰ ক্ৰছ হয় তাৰমানে বৰ্ণিহাটৰ সিহঁতৰ যিটো মেইন বেটেল আছে সিহঁতৰ ক্ৰছ হয় তো সিহঁতৰ গাঁৱৰ পৰা উঠাইছোঁ আৰু বাকী মই মৰিগাঁৱৰ পৰা লৈছোঁ নগাঁৱৰ পৰা লৈছোঁ তেনেকৈ বেলেগ বেলেগ জেগাৰ পৰা মই ছাগলীবিলাক লৈছোঁ চাই মানুহৰ মানে মাৰ্কেটৰ পৰা লোৱা নাই মই মানুহৰ ঘৰৰ পৰা বিচাৰি তেনেকৈ লৈছোঁ কাৰণ মাৰ্কেটত আকৌ কিছুমান বস্তু আকৌ ঠগো খোৱা যায় সেইটো কাৰণে মই মানুহৰ ঘৰৰ পৰা লৈ কিছুমান অকণ বেছিও পৰিছে কিছুমান কমো পৰিছে তেনেকৈ কিন্তু গাঁৱৰ ভিতৰে গৈ পেলাই পাহাৰত বগাই পেলাই তেনেকৈ আমি ছাগলীবিলাক লৈ আছোঁ মানে ধৰক গাহৰিবিলাকৰ যেনেকুৱা আমি সোৱাইন ফিভাৰৰ ভেকচিন দিওঁ বা FMD এইটো ভেকচিনটো দিওঁ ছাগলীকো মানে এনেকুৱা কিবা দিব লাগে নেকি ভেকচিন ছাগলীৰ মেইনলি যিটো ভেকচিনেশ্যনৰ প্ৰচেছ সেইটো 3টা ভেকচিন আছে মেইনলি এটা আছে হেৰি যিটো কয় আমি ET বুলি কয় এটা আছে FNG আৰু এটা আছে গোটপক্স এই 3টা আছে আৰু গোটপক্সৰ লগতে আৰু এটা দিব লাগে মোৰ নামটো মই এতিয়া অকণমান পাহৰি গৈছোঁ এই 4টা দিব লাগে মোৰ তাৰে 3টা দিয়া হৈছে আৰু যিটো FNG আছে সেইটো মেইনলি মাউথ এণ্ড ফেচৰ যিটো ডিজিজ থাকে সেইটো কাৰণে দিব লাগে আমি সেইটো দিয়া হৈছে মোৰ আৰু তাৰ মাজে মাজে কিছুমান ছাগলীত যিটো কমন বেমাৰ আমি দেখা পাওঁ আমি তাৰে এটা হ'ল যিটো স্কিনত তাৰমানে ডিজিজ হয় তাৰমানে এটা ঘাঁহৰ নিচিনাকৈ লাগি যায় অকণমান জেগা সেইটো লাহে লাহে বাঢ়ি যায় এটা ছাগলী হ'লে কেইবাটা ছাগলীটো হয় তো আমি তাৰ কাৰণে ইনজেকশ্যন দিওঁ আমি নিউমেক বুলি এটা ইনজেকশ্যন আছে সেইটো আমি দিওঁ আৰু তাৰ লগত আৰু এটা আছে যিটো তাৰমানে হেৰি হয় ডায়েৰিয়া হয় তাৰমানে মেক্সিমাম ছাগলী নতুন ঘাঁহ আহিলে হয় বা হেৰি হ'লে হয় সেইটো সময়ত টাইমলি যদি মেডিচিন দিয়া নাযায় তেনে ছাগলীটো বৰ সোনকালে তাৰমানে দুদিনৰ ভিতৰতে বহুত ৱেইট লুজ কৰি দিয়ে তাৰমানে 2 দিন বা 3 দিনৰ ভিতৰত তো ইমিডিয়েটলি আমি তাৰ কাৰণে হেৰি কৰিব লাগে মেডিচিন দিব লগা হয় বাট এইখিনিয়ে আৰু তাৰ বাহিৰে মই মেইনলি ইমান বেছি ছাগলী বেমাৰ দেখা নাই কিন্তু লোকেল ছাগলীখিনিৰ মাজত মই যিমান দূৰ পাৰোঁ ফাৰ্মখন আমি চালোঁ কিন্তু ফাৰ্মখন আপুনি কি আমি থলুৱা আৰ্হিত আপুনি পুহিছেনে আপুনি চাইণ্টিফিক আৰ্হিত আপুনি ফাৰ্মখন কৰিছে নাই এইটো বস্তু মই পূৰা 100% চাইণ্টিফিকলি মই কৰিব চেষ্টা কৰিছোঁ আমাৰ ইয়াত আপুনি চাইছে ইয়াত মানে ইয়াত লাইটৰ ব্যৱস্থাও নাই পানীৰ ব্যৱস্থাও নাই তো মই ছ'লাৰৰ পূৰা এটা ইউনিট এটা বহাইছোঁ মই যিটোত মোৰ লাইটৰ ইলেক্ট্ৰিচিটি ইয়াত পূৰা আহে ইয়াত আৰু গোটেই মানে লাইটৰ আৰু পানীৰ কাৰণে মই চেষ্টা কৰি আছোঁ পানীৰ মটৰটোৰ কাৰণে সেইটো তাৰমানে ছ'লাৰৰে কাৰণ ইয়াত লাইটৰ ব্যৱস্থা নাই গতিকে মই ছ'লাৰতে মটৰ এটা বহাবলৈ চেষ্টা কৰি আছোঁ এইটো অকণমান কষ্টলি হয় এইটো চাই কেইদিনমানৰ পিছত যদি হয়গৈ হ'ব আৰু তাৰোপৰি ছাগলীৰ যিটো মেইনলি যিটো চাইণ্টিফিক প্ৰচেছ হয় তাত কি হয় ছাগলী মাটিৰ পৰা 3 ফুট ওপৰত ঘৰটো বনাব লাগে যাতে
তাৰ মল মূত্ৰখিনি বাহিৰলৈ ওলাই যাব পাৰে সেইটো কাৰণ যদি চাফা হৈ নাথাকে তেনেহ'লে বেমাৰে বৰ সোনকালে ছাগলীবিলাকক হেৰি কৰে তো সেইটো কাৰণে মই ওখকৈ বনাইছোঁ গোটেইখিনি এৰিয়াটো বহুত যিটো মই চুজ কৰিছিলোঁ এইটো পাহাৰীয়া এৰিয়া লৈছোঁ যাতে বেমাৰ আজাৰবিলাক কম হয় ছাগলীৰ কাৰণ তলত থাকিলে ছাগলী পটককৈ হেৰি হয় প্লাছ মই বাহিৰা যিবিলাক নৰ্মেল বাহিৰৰ ছাগলী আছে যিবিলাক হেৰি হয় সিহঁতৰ লগত মই সিহঁতৰ কণ্টেক্টটো একদমেই বন্ধ কৰি ৰাখিছোঁ চব ফালৰ পৰা মই বন্ধ কৰি ৰাখিছোঁ যাতে বাহিৰৰ ছাগলীৰ লগত কোনো ধৰণৰ কণ্টেক্ট হ'ব নোৱাৰে তো মই যিমান পাৰোঁ বস্তুবিলাক চাইণ্টিফিকেলি কৰিবলৈ চেষ্টা কৰিছোঁ প্লাছ বৰ্ণিহাটৰ যি ৰিচাৰ্চ চেণ্টাৰ আছে তাৰ ডক্টৰ চাইণ্টিষ্ট আৰু বৰ্ণিহাটৰ যিখন মেডিকেল ক্লিনিক আছে গভৰ্ণমেণ্টৰ তাৰ ডক্টৰ ছাৰ তপন দাস ছাৰ তেওঁলোকে আহি পেলাই সময়ে তেওঁলোকে ভেলুৱেবল এডভাইচখিনি আমাক দিয়ে মেডিচিন কেতিয়া কি ল'ব লাগে কেনেকৈ ভেকচিনেশ্যন কৰিব লাগে গোটেইখিনি আমাক দিয়ে প্লাছ আমাৰ যিখিনি ষ্টাফ আছে তেওঁলোককো ট্ৰেইন কৰে তেওঁলোকে আজিৰ দিনত ইনজেকশ্যনবিলাক তেওঁলোকে নিজে দিব পাৰে বা মেডিচিনখিনি তেওঁলোকে তৎকালীন যিখিনি লাগে সময়ত সেইখিনি তেওঁলোকে নিজে কৰিব পাৰে চ' গোটেই বস্তুখিনি আমি যিমান পাৰোঁ আমি চাইণ্টিফিকেলি কৰিবলৈ চেষ্টা কৰিছোঁ ভেকচিনেশ্যন একো মিছ নকৰাকৈ মেডিচিনখিনি একো মিছ নকৰাকৈ তো আমি আৰু লাহে লাহে কথা জানি যাম এখেতৰ পৰা খালি ভিডিঅ'টোক আপোনালোকে সম্পূৰ্ণ চাই থাকক আৰু এটা কথা আমি জানিব বিচাৰিম কি কয় বৰ্তমান সময়ত যিহেতু আমাৰ অসম তথা অসমৰ বাহিৰতো মানে বেছিভাগ মানুহে ধৰ থলুৱা আৰ্হিতে ছাগলী পালন কৰি থাকে আৰু মানে চাইণ্টিফিকেলি আৰ্হিত মানে বহুতে মানে ছাগলী পালন কৰা মানে আজিলৈকে দেখা নাই বা দেখিছোঁ যদিও বহুত কম মানে লেখত ল'বলগীয়া বহুত কম আছে মানে চাইণ্টিফিকেলি ছাগলী ফাৰ্ম কৰা তো চাইণ্টিফিকেলি আৰু কি কয় এইটো থলুৱা আৰ্হিত ছাগলী পালন কৰিলে তেওঁলোকৰ গ্ৰ'থৰ মাজতো কিবা পাৰ্থক্য আছে নেকি আছে বহুত পাৰ্থক্য আছে ছাগলীৰ এটা তাৰমানে গভৰ্ণমেণ্টে আজিকালি বহুত জোৰ দিছে ৰিচাৰ্চো চলি আছে ছাগলীৰ ওপৰত বহুত কাৰণ ইণ্ডিয়াত অসমত নহয় অকল তাৰমানে ইণ্ডিয়াটো যিটো ডিমাণ্ডটো বাঢ়ি আহিছে সেই হিচাপত ছাগলী ইমান তেনেকৈ ছাপ্লাইটো হোৱা নাই তাৰমানে তো সেইটো কাৰণে ছাগলীৰ দামটো বহুতেই বেছি ছাগলী মাংসৰ দামটো বহুতেই বেছি সেইটো কাৰণে তো যদি মানে আমি চাইণ্টিফিকেলি কৰোঁ বস্তুটো যদি আমি কম্পেয়াৰ কৰোঁ যিটো থলুৱা আৰ্হিত কৰাতকৈ তাতকৈ প্ৰডাকশ্যনটো বহুত ভাল পোৱা যায় কাৰণ যিবিলাক ছাগলী তাৰমানে ধৰক হেৰি হয় যিটো থলুৱাত হয় তাৰ গ্ৰ'থটো অকণমান কম হয় কাৰণ সিহঁতৰ হেৰিটো খোৱাটো সিহঁতৰ একো তাৰমানে হেৰি নহয় তাৰমানে যেনেকৈ পায় তেনেকৈ খায় সিহঁতে তো আৰু প্লাছ সিহঁতৰ বেমাৰ আজাৰো অকণ বেছিকৈ হয় কাৰণ সিহঁতৰ ভেকচিনেশ্যনবিলাক নহয় আৰু মই এটা সৰু এটা এক্সাম্পল দিব বিচাৰোঁ মই যেতিয়া বৰ্ণিহাটত যেতিয়াৰ পৰা মই ছাগলী আনিলোঁ তেতিয়া 10-12টামান ছাগলী কিনি আনিলোঁ আৰু কেইটামান মই শ্বৰ্ট লিষ্ট কৰি আহিছিলোঁ ছাগলী সেইটো সময়ত মই পিছত অকণমান পইচাটো কম আছিলে কাৰণে মই তেতিয়া লোৱা নহ'ল তাৰ মই একমাহমানৰ পিছত আকৌ যেতিয়া মই খবৰ কৰিবলৈ গ'লোঁ সেই গাঁওখনত অলম'ষ্ট আপুনি বিশ্বাস নকৰিব 80% ওপৰ ছাগলী মৰি গ'ল বেমাৰতে তাৰমানে আৰু বস্তুটো বিয়পা বেমাৰ আছিলে মই গম নাপাওঁ কিন্তু একে জাতৰে ছাগলী যেতিয়া মই তাৰপৰা আনিছিলোঁ কিন্তু মোৰ ছাগলীখিনি একো হোৱা নাই সেইখিনি এতিয়াও আছে ভগৱানৰ কৃপাত আৰু কিন্তু তাৰ গাঁৱৰ তাৰমানে মই মানে হাৰ্ডলি 10% ছাগলীয়ে চাগে বাচিছে 10-20% ছাগলী বাকী গোটেইখিনি ছাগলী মৰিয়ে থাকিলে তাৰমানে মোৰ বৰ দুখ লাগিলে তেতিয়া আৰু ইয়াত মই আৰু এটা কথা মই ক'ব বিচাৰোঁ যে ছাগলী ব্যৱসায়টো তাৰমানে যিটো আমি শিকিছিলোঁ ট্ৰেইনিঙত আৰু সেইটো বস্তু মই বিশ্বাসো কৰোঁ ছাগলী ব্যৱসায়টো যদি কোনোবাই কৰে বা মোৰ নিচিনা কোনোবা মানুহে যদি কৰে সেইটো বস্তু তেতিয়া ছাকচেছফুল হয় যেতিয়া ওচৰৰ গাঁৱৰ মানুহখিনি যদি ছাপৰ্টটো হয় বা তেওঁলোকক একেলগে যদি বাঢ়িব পাৰে গোটেইখিনি মই প্ৰথমবাৰ ছেকেণ্ড টাইম যেতিয়া ভেকচিনেশ্যন কৰিছোঁ তেতিয়া যেতিয়া ডক্টৰ আহিছে এটা ছাগলী এটা চিৰিঞ্জত তাৰমানে এটা ছাগলী যিটো এটা ইনজেকশ্যন আহে ভেকচিনেশ্যন আহে সেইটো ভেকচিনেশ্যনত এটা ভেকচিনৰ পৰা 100টা ছাগলী ভেকচিনেট কৰিব পাৰি তো মোৰ ছাগলী আছিলে যেতিয়া 30টা ছাগলী বা 35টামান ছাগলী আছিলে বাকীখিনি মই যাতে ৱেষ্ট নহয় আৰু ওচৰৰ মানুহখিনি যাতে সুবিধা হয় সেই হিচাপে মই গাঁৱৰ মানুহখিনিক মই অকণমান সজাগতা আনিবৰ কাৰণে গাঁৱৰ মানুহখিনিক কৈছিলোঁ মই যে আপোনালোকৰ যাৰ ছাগলী আছে আহক আনি পেলাই মই একেলগে ভেকচিনেশ্যনটো কৰাই দিওঁ মোৰ লগতে সেইটো সময়ত চাগে বৰ বেছিকৈ হেৰি হোৱা নাছিলে গতিকে ছাগলী বহুত কমেই আহিছিলে কিন্তু তেনেকৈ যদি কৰিব পৰা যায় তেনেহ'লে অকল নিজৰে নহয় কাৰণ ৱেষ্ট হোৱাতকৈ বস্তুটো ওচৰৰ ছাগলী গোটেইখিনি যদি বাঢ়িব পৰা যায় তেতিয়াহে তাৰমানে ভাল মানে লাভটো তেতিয়াহে হয় তাৰমানে দেখা যায় যে আমি যিহেতু থলুৱা আৰ্হিত যেতিয়া মানে ছাগলী পালন কৰে ধৰ যিসকলে ছাগলী পালন কৰিছে থলুৱা আৰ্হিত বা যিসকল আমাৰ ঘৰৰ ওচৰে পাঁজৰে বা গাঁৱৰ ওচৰে পাঁজৰে যিসকল মহিলাই মানে ছাগলী পালন কৰে বিশেষকৈ মহিলাখিনি ছাগলী পালন কৰা দেখা পোৱা যায় তো তেওঁলোকে একচুৱেলি দানা হিচাপত মানে অকল ঘাঁহ খাবলৈ দিয়ে তো চাইণ্টিফিকেলি যেতিয়া পোহা যায় ছাগলী পালন যেতিয়া কৰা যায় তেতিয়া তেওঁলোকক মানে দানা কি দিয়া হয় ছাগলীবিলাকক ছাগলীত মই বেছিকেলি হেৰিটো দিওঁ চাপৰ দিওঁ আৰু মাকৈটো দিওঁ এই দুটা কম্বিনেশ্যন কৰি পেলাই মই দিওঁ
এতিয়া এই দুটা আৰু প্লাছ সিহঁতে যিটো ঘাঁহটো খায় সিহঁতে সেইটোৰ ওপৰত মই বেছি হেৰি কৰোঁ আৰু লগতে মই দানাটো সেই দুটাই দিওঁ প্লাছ মই তাৰ লগতে মই সপ্তাহত এদিনকৈ হ'লেও বা দুদিনকৈ হ'লেও লিভাৰৰ টনিকটো খুৱাওঁ মই গোটেইখিনি ছাগলীকে আৰু প্লাছ ভিটামিনৰো মই খুৱাওঁ আৰু মাহত তিনিবাৰকৈ দুমাহত এবাৰকৈ বা 3 মাহত এবাৰকৈ হ'লেও এইটো বহুত ইম্পৰ্টেণ্ট হয় ডিৱাৰ্মিং কৰাটো বৰ দৰকাৰী ছাগলীৰ ডিৱাৰ্মিং মানে যিটো পেলু হয় পেলুৰ মেডিচিনটো খোৱাটো কাৰণ সেইটো এটা বস্তু হয় যিটোৱে ছাগলীটোক একদম খীনাই পেলায় যিটো বস্তু মানুহে তাৰমানে বহুতে নাজানে তাৰমানে ছাগলীৰ যিটো ক্ষীণোৱাৰ মেইন ৰিজন হয় ডিৱাৰ্মিং কাৰণ সিহঁতে য'তে ত'তে ঘূৰি ফুৰে আৰু য'তে ত'তে তাৰমানে ঘাঁহ চাহ খায় তো সিহঁতৰ পেলু হোৱাটো কমন তাৰমানে সেইটো একদম কমন হয় 3 মাহত এবাৰ বা 2 মাহত এবাৰ কৰাটো বৰ দৰকাৰী তেতিয়া ছাগলীৰ মানে স্বাস্থ্যটো বৰ ভাল থাকে